সকলোকে স্বাগতম জানাইছো। মই সিদ্ধার্থ আৰু আপোনালোকে চাই আছে সিদ্ধার্থ তেজপুৰ। তো আজি 4-5 দিনীয়া কার্যসূচীর পাছত, রঙালী বিহুর পাছত, আজি আমাৰ এনেকে প্রতি বছরে এনেকে খেল ধেমালি হয়ে থাকে। খেল ধেমালির শেষত এটি অতি ধুনিয়া আকর্ষণীয় সমাগত, গোটেই রাইজর সমাগত ভ্যাকশন প্রতিযোগিতা হয়। তো ভ্যাকশন প্রতিযোগিতাত সকলে বিভিন্ন ধরনের সাজ পোশাকের ইয়াত প্রদর্শন করে, আর যিসকলে বিজয়ী হয় তেখেতসকলক মানে প্রথম পুরস্কার, দ্বিতীয় পুরস্কার বা তৃতীয় পুরস্কার তেনেকে পুরস্কৃত করা হয়। গতি এই ভিডিওটি মানে সম্পূর্ণ ভিউ আপনার মানে দেখাবলে চেষ্টা করছো, আর আপনাদের যদি ভিডিওটি ভাল পায় তাহলে লাইক, কমেন্ট, শেয়ার, সাবস্ক্রাইব করবলে নাপাহরিব। মই এতিয়া এটা এটা করে গোটেইখিনিকে মই খুদিবলৈ চেষ্টা করিম আর বুঝাবলৈ চেষ্টা করিম। ঠিক আছে, ফুল ফুল কোরপর আনিছে বলি কইছিলে? আমি বালিপাড়া পৰা আইছো। বালিপাড়া পৰা কেনেকে ফুল বিলাক? এবলা প্লাস্টিকৰ ফুল কম দামো আছে, অলপ দামিও আছে। 100 টকা, 60 টকা, 50 টকা, আচ্ছা 40 টকা, 30 টকাও আছে। আপোনালোকে দামি লয় কম দামি লয় আপোনালোকৰ কথা। ঠিক আছে, আৰু এই তাপৰ ফুল আছে, তাপৰ ফুল আছে ন, 100 টকা, আৰু এইটো এইটো একে একে ন। ঠিক আছে বাৰু লম। আপুনি কৰ পৰা আহিলে? মই আলাগৰ পৰা আহিছো। তাৰপিছত এৰিপাত বিচাৰি আহিছো, মই এৰিপুক পুহিছো, ইয়ালৈ আহিছো, ফাংচন হৈছে বুলি চাবলৈ আহিছো। আচ্ছা আচ্ছা, ঠিক আছে বাৰু। আপুনি কৰ পৰা আহিছে? মই ৰঙিয়াৰ পৰা আহিছো। ৰঙিয়াৰ পৰা? হাতত যে পয়সা চয়সা লৈ আছে, পয়সা বিলাক খুজি ফুলু ট্রেনত আহিছো। হয়, মই হিজিরা হয়। হিজিরা হয়? ও দর্শক কলে হিজিরা হয়, গতিকে অসমৰ তথা ভাৰতবৰ্ষৰ তৃতীয় লিংগ বুলি ধৰা হয়। তো পয়সা হেৰি কালেকশন কৰি আছে। হয়, আপোনাৰ নামটো কি? মায়া কর্মকার। মায়া কর্মকার, আদিবাসী হয় দেই। আৰু ইফালে দুগৰাকীমান বহি আছে। বাড়ি কোথায়? আমরা বাড়ি উত্তর মাইলে। উত্তর মাইলে? এটা সাগলি? হ্যাঁ। সাগলি কত করে? একটা 15,000, দুইটা 30,000। এটা আমার মেয়ে, ছোট মেয়ে, সাতটা আমার মাইকি। সাতটা মাইকি? বলে সাইজনে মাইকি আছে? ও আচ্ছা আচ্ছা আচ্ছা, ঠিক আছে ঠিক আছে। ফুল কৰ পৰা আনিছে? বালিপাৰা পৰা আহিছো। এই ফুলৰ আমি ব্যৱসায় কৰোঁ, আমি তেনেকে পৰিয়ালটো চলাই আছো আৰু। হয়, বালিপাৰা পৰা আহিছো। বালিপাৰা আমাৰ এই কোণতে, বালিপাৰা নেপাব নালাগে, এৰাগা ওচৰতে। ফুল 50 টকা, 60 টকা, 100 টকা। হয়, এই প্লাষ্টিকৰ ফুল আছে, আকৌ এই আমাৰ ফুল আছে। লওক, টাপৰো আছে ন। হয় লওক। আপোনালোকৰ আপোনাৰ নামটো কি? ৰীণা মেছ। বালিপাৰা পৰা? বালিপাৰা পৰা আহিছো। লম বাৰু, আপোনালোকে ঘূৰি লওকচোন অলপ দেই। মাছ পাইছে নাই? মাছ পাইছে নাই? মাছ পাইছে? পাইছো কেইটামান। কি কি মাছ পাইছে? এই গৰৈ, চিঙেলি, পুঠি আৰু পুঠি খলিহনা। ঠাণ্ডা লাগিছে নেকি? আপুনি খুব কপি আছে যে, পানীত পুৰা ঠাণ্ডা লাগিছে আপোনাৰ? অঁ, ঠাণ্ডা লাগিছে। অঁ, জাল মাৰি আছে? হয় হয়, জাল মাৰিছে নাই মাছ? মাছ এই আৰম্ভ কৰিব খুজিছোঁ এটা, মানে মাছ মানে বহুতখিনি গম পাইছোঁ বাৰু, মানে মাছখিনি লাগিব নেকি, মানে সম্ভৱ হৈছে আৰু। ঠিক আছে, জালখন পাক খাই দিলেও। অঁ,
আপনা লগে কৰ পৰা আহিছে বালিপাৰ পৰা কিবা কামত আহিছে আমি এ বিয়া ঘটনা কামৰে আহিছো কাৰ বিয়া আছে আমি গামানিৰ গৈ আহিলো বিয়া ঘটনা কৰিবলৈ এতিয়া মানে আমি নিৰঞ্জন মেছৰ বিয়াৰ ঘটনা নিমন্ত্ৰণ পত্ৰখন পাই ইয়াতে মিলিজলি কেটাৰিং গুড বুলি আছে বালিপাৰা যোগাযোগ নম্বৰ দিছে 9591 কিবা পাকিস্তানৰ নম্বৰ নিচিনা লাগিছে মই পাকিস্তানৰ নম্বৰ নেকি আপুনি ডাইল কৰি চাওক পাৰে আচ্ছা ঠিক আছে থেংক ইউ তো গতিকে দৰ্শকসকল এনেকৈ বিভিন্ন ধৰণৰ সাজ পোছাক কৰে আমাৰ এই খেলপথাৰখন ভৰি পৰে আৰু লগতে খুব ভাল লাগে সকলোকে দেখি লগ পাই সকলো ৰাইজকে ইয়াত লগ পাওঁ সমাগত হয় আইতা ক'ৰ পৰা আহিলে অঁ মই নগৰেগাঁও হয় আপোনাৰ নামটো মোৰ নামটো মইনাচুৰি মইনাচুৰি আইতাৰ নামটো মইনাচুৰি হয় আৰু আপোনাৰ বয়স কিমান হৈছে মোৰ বয়স এতিয়া 85-50 হৈ 85-90 হৈ গৈছে 85-90 বছৰ আমাৰতো কাৰণ কিয় মা দেউতাই আমাৰ বছৰ বয়স কুস্তি কিবা কিবি আগত কৰা নাছিলতো সেইকাৰণে আমাৰ ইমান বয়সখিনি হিচাপ নাই আগৰ মানুহটো আমি ঠিক আছে আৰু ইফালে পানী তুলি আছে নেকি ক'ৰ পৰা আহিছে নগৰীয়া গাঁৱৰ পৰা কাৰোবাৰ বিয়া আছে নেকি খুব ভাল লাগিছে অঁ একচুৱেলি পানী তুলি আছে এওঁলোকে এই মানুহজন চিনি পোৱা চিনি পোৱা লাগি আছে মোৰ ইয়াত বহুত দৰ্শকসকল বহি আছে মই দুই এজনৰ মতামত বিচাৰিম আমাৰ ভেকচন প্ৰতিযোগিতাখন একচুৱেলি কেনেকুৱা লাগিছে চাই পিনে মই সুধিম আৰু বিচাৰক এজন বহি আছে বিচাৰকো মই সুধিম আমাৰ ভেকচন প্ৰতিযোগিতাখন কেনেকুৱা লাগিছে সুধিম ধুনীয়াকৈ তাকে মই সন্তুষ্ট হ'লোঁ আৰু কৈ আপোনালোকে মোক হেৰি দিগদাৰ দি নাথাকিব দে মোৰ বুঢ়াটোক চাকন দিলেও আকৌ পাছত মোক ৰাগ উঠিব দে ঠিক আছে কৰিছোঁ তোমাৰ আজি বিচাৰক হৈ পেলাই কেনেকুৱা লাগিছে মনটো ভালেই লাগিছে বহুত ভাল লাগিছে হয় আৰু যিবিলাক ইয়াতে মানে হেৰি দেখুৱাই আছে প্ৰতিযোগিতাবিলাক দেখুৱাই আছে কেনেকুৱা লাগিছে চাই বহুত ভাল লাগিছে ধুনীয়া ধুনীয়া ভিৰ ওলাইছে ভালেই লাগিছে আৰু থেংক ইউ ভেকচন চাই ভাল লাগিছেনে এই দৰ্শকসকলৰ মতামত ভাল লাগিছে বোলে খুব ভাল লাগিছে কোনোবা কিবা ক'ব নেকি আপোনালোকে নোলালে যে কিয় আমি আমাৰ আজি মন নগ'লে লগখিনি ওলাইছে বাৰু লগৰখিনি ঠিক আছে থেংক ইউ এই প্ৰতিযোগিতাত যিসকলে অংশগ্ৰহণ কৰিছে তেখেতসকলক আমি ধন্যবাদ দিছোঁ আৰু ভৱিষ্যতেও আমি আশা কৰিছোঁ তেখেতসকলে যেন ভৱিষ্যতে আমাক সহায় সহযোগ কৰে তাৰ বাবে অনুৰোধ জনালোঁ আৰু লগতে যিসকল ৰাইজে আমাক সহায় সহানুভূতি দিছে এই সহায় সহানুভূতিখিনিক আমি যেন তেখেতসকলৰ
মৰম চেনেহৰ মাজত সকলো লোকতে মিলিজুলি গোটেই বছৰটো আমি যেন সকলো লোকতে থাকিব পাৰোঁ তাৰ বাবে অনুৰোধ জনালোঁ।